নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ। যিহেতুকে বহুতে এবাৰ এডিআৰই গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ লগতে অসম চৰকাৰৰ দ্বাৰা প্ৰকাশিত বিভিন্ন ধৰণৰ অসম চৰকাৰৰ চাকৰিসমূহত আপোনালোকে পৰীক্ষাত অৱতীৰ্ণ হ'ব, গতিকে বহুতে হয়তো নাজানে যে অসম জিকেৰ বাবে কি পঢ়িম বা মোৰ হাতত থকা মই আজি ভিডিঅ'টোৰ জৰিয়তে মোৰ হাতত থকা কিতাপ দুখন যিকেইখন খুবেই বেছি প্ৰয়োজনীয় কিতাপ অসম চৰকাৰৰ চাকৰিৰ বাবে, গতিকে মই দুখন কিতাপ দেখুৱাব বিচাৰিছোঁ আপোনালোকক। বহুতৰ হাতত কিতাপ দুখন থাকেই বাৰু, যিসকলৰ হাতত নাই আপোনালোকে ভিডিঅ'টো চাব পাৰে আৰু লগতে আপোনালোকে ল'ব পাৰে কিতাপ দুখন। গতিকে প্ৰথমখন কিতাপ হৈছে, আপোনালোকে দেখিব পাইছে, এইখন কিতাপ প্ৰত্যেকৰে হাতত মানে চাকৰি সন্ধানী ব্যক্তিসকলৰ হাতত প্ৰায় থকা দেখিবলৈ পোৱা যায়, অসমীয়াৰ বুক, আৰু লেখক হৈছে শান্তনু কৌশিক বৰুৱা। এইখন আছিলে মোৰ হাতত 2022 এডিশ্যনখন, যিহেতুকে এইখন কিতাপ প্ৰত্যেক বছৰে মুকলি হয়, গতিকে মোৰ তাত 2022 আছে, আপোনালোকে 2024 বৰ্তমান মাৰ্কেটত পাই যাব। এইখন কিতাপত আপোনালোকৰ অসমৰ যি মানে যিকোনো টপিকে আপোনালোকে ইয়াত বিচাৰি পাব, অসমৰ প্ৰত্যেকটো টপিকে আপোনালোকে ইয়াত লিপিবদ্ধ হৈ আছে। মই আপোনালোকক অকণমান সূচীপত্ৰখন দেখাই দিব বিচাৰিছোঁ পটককৈ। ইয়াত আপোনালোকৰ অসমৰ ৰাষ্ট্ৰীয় উদ্যান, অভয়াৰণ্য, লগতে আপোনালোকৰ অসমৰ মানে গোটেই ৰ'ব এক মিনিট, অসমৰ ৰাষ্ট্ৰীয় উদ্যান, অসমৰ ৰাষ্ট্ৰীয় উদ্যান আৰু অভয়াৰণ্য, তাৰপাছত আপোনালোকৰ অসমৰ কিছুমান মানে জাতি জনজাতিসকলৰ অসমত থকা কাৰ্বি, গাৰো, ডিমাছাতি বা দেউৰী এই জাতিসকলৰ সাজপাৰ, খাদ্য সম্ভাৰৰ লগতে তেওঁলোকৰ অনুষ্ঠান, কি কি উৎসৱ তেওঁলোকে পালন কৰে, কি কি ৰীতি নীতি পালন কৰে, সেই সকলোবোৰ আছে তেওঁলোকৰ উৎসৱসমূহৰ বিষয়েও। লগতে অসম বুৰঞ্জী, আহোমসকল, তাৰপিছত প্ৰাগজ্যোতিষপুৰ কেনেকৈ নাম আহিল, দানৱ বংশ, বৰ্মন বংশ, পাল বংশ, ইত্যাদি সকলোবোৰ টপিক ইয়াত আছে। আৰু যুদ্ধসমূহ, যুদ্ধ বিগ্ৰহসমূহৰ বিষয়ে, যেনেকৈ ইটাকুলি ৰণ হওক, ফুলগুৰি ধাৱা, কৃষক বিদ্ৰোহ, মানে সকলোবোৰ টপিক ইয়াতে আছে। অসমৰ ভৌগোলিক পৰিচয়, অসমৰ চাৰিসীমা, এইবোৰ ইত্যাদি সকলোবোৰ আছে ইয়াতে। আৰু ইয়াত কিছুমান টপিক মানে পৰীক্ষাত নহা, মানে আহি সচৰাচৰ পৰীক্ষাত অহা দেখিবলৈ পোৱা নাযায় কিছুমান টপিক, সেই টপিকসমূহ আপোনালোকে স্কিপ কৰিব পাৰে। গতিকে এইখন কিতাপে আপোনালোকে ল'ব পাৰে। এইখন আপোনালোকৰ ইংৰাজী মাধ্যমতো উপলব্ধ হৈ আছে মাৰ্কেটত, আপোনালোকে নিজৰ মানে সুবিধা অনুসৰি মিডিয়ামটো লৈ ল'ব। আৰু দ্বিতীয়খন কিতাপ হৈছে আসাম জেনেৰেল নলেজ এণ্ড ইন্ট্ৰডাকশ্যন টু আসাম জেনেৰেল নলেজ বাই শলীন বৈশ্য। এইখন ইংৰাজী মাধ্যমৰ হয়, মানে ইংলিছ মিডিয়ামৰ কিতাপ হয়। বৰ্তমান এইখন কিতাপ যোৱা বছৰ মানৰ পৰা অসমীয়া মিডিয়ামতো উপলব্ধ হৈ আছে, গতিকে আপোনালোকে অসমীয়া মিডিয়ামখন যদি সুবিধা পায় তেনেহ'লে আপোনালোকে সেইখন লৈ ল'ব পাৰে। যিহেতুকে মই অসমীয়া মিডিয়ামত পোৱা নাছিলোঁ, গতিকে মই এইখনে লৈছিলোঁ। এই কিতাপখনত এটা মানে প্লাছ পইণ্ট, এটা মানে সুবিধা হৈছে যে এইখন কিতাপত আপোনালোকে প্ৰত্যেকটো টপিক এটা এটা মানে এটা টপিক শেষ হোৱাৰ অন্তত তাৰ MCQ পোৱা যায়। আৰু কিতাপখনত আপোনালোকে ইমান বেছি ডেছক্ৰিপটিভ নাপাব, চাওক পদ্মশ্ৰী এৱাৰ্ডেড টু শ্বাহ এট হিজ ৰেচিডেঞ্চ, যেনেকৈ মানে অকণ অকণকৈ বহলাই লিখা আছে, এইখিনি হৈছে কাৰেণ্ট এফেয়াৰ্ছ, কাৰেণ্ট এফেয়াৰ্ছ, এইখিনি 2021-2022 এইখিনি কাৰেণ্ট এফেয়াৰ্ছখিনি আছে ইয়াত 21-22 চনলৈকে। তাৰপিছত আপোনালোকে অসমৰ যিবোৰ টপিক আছে, যেনেকৈ আপোনালোকৰ এই ফুলগুৰি ধাবা চাওক, ইমান বেছি ডেছক্ৰিপটিভভাৱে নাই, আপোনালোকে সেইকাৰণে পঢ়ি ইমান বৰিঙো নহ'ব। আপোনালোকে টপিক একদম পূৰা মেইন টপিককেইটা মানে মেইন যোনকেইটা লাইন হয় সেইকেইটাই মানে ইয়াত দি দিছে। তাৰোপৰি আপোনালোকৰ ইয়াত MCQs আছে, এইবোৰ MCQs দেখিছে আপোনালোকে, চেপ্টাৰটো শেষ হোৱাৰ পিছতে MCQ আহি গ'ল, বহুখিনি MCQ আছে ইয়াত, প্ৰায় 200 MCQ দিয়ে এটা চেপ্টাৰ শেষ হোৱাৰ অন্তত। লগতে আপোনালোকে যাতে আপোনালোকে MCQখিনি কৰি আপোনালোকে ৰিভিজন কৰিব পাৰে চেপ্টাৰটো পঢ়াৰ পাছত, তাৰপাছত আপোনালোকে ইয়াত এনচাৰ্ছবোৰ পাব, ইয়াৰ এনচাৰ্ছবোৰ, গতিকে আপোনালোকে এনচাৰ্ছবোৰ চাই ল'ব পাৰে। গতিকে এইখন কিতাপৰ এইটোৱে সুবিধা, গতিকে আপোনালোকে এইখন কিতাপ ল'ব পাৰে। অসমীয়া মিডিয়ামখনো বৰ্তমান উপলব্ধ হৈ আছে, গতিকে আপোনালোকে নিজৰ সুবিধা অনুসৰি মিডিয়ামটো লৈ ল'ব। গতিকে এইটো ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক এইটোৱে জনাব বিচাৰিছিলোঁ যে যিসকলে এইবাৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, আপোনালোকে যদিহে এই দুখন কিতাপ লোৱা নাই, আপোনালোকে ল'ব পাৰে। এই দুখন কিতাপ যদি আপোনালোকে ফ'ল' কৰে তেনেহ'লে আপোনালোকে কোনো ধৰণৰ বেলেগ অসম জিকেৰ বাবে আপোনালোকে বেলেগ কিতাপ চোৱাৰ কোনো প্ৰয়োজন নাই বুলি মই ভাবোঁ, যদি আপোনালোকে এই দুখন কিতাপ থ'ৰলি পঢ়ে। গতিকে মই আজি ভিডিঅ'টোৰ জৰিয়তে ইয়াকে জনাব বিচাৰিছিলোঁ, যিহেতুকে বহুতে সুধি থাকে কেনেকুৱা ধৰণৰ কিতাপ ফ'ল' কৰিব লাগিব অসম জিকেৰ বাবে, গতিকে মই আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক তাকে জনাব বিচাৰিলোঁ। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো আজি সহায়ক হ'ব। যিসকলে ভিডিঅ'টো শেষৰলৈকে চালে তাকে ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমানখিনিলৈকে ভিডিঅ'টো চাই থকাৰ বাবে। আৰু যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু আগন্তুক ভিডিঅ'সমূহত মই ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰবিলাক দিবলৈ চেষ্টা কৰি যাম, অসম জিকেৰ ওপৰত বা ইণ্ডিয়া মানে জিকেৰ ওপৰতে হওক, গতিকে চাই থাকিব ভিডিঅ'সমূহ। থেংক ইউ ফৰ ৱাটছিং।